নমস্কাৰ সকলোকে আদৰণি জনাইছোঁ আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বিহুৰ বাবে এটা সুন্দৰ পিঠা ৰেচিপি আৰু মইনো কেনেদৰে বনাইছোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ তেন্তে আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মই এটা কাপৰ জোখত এক কাপ জোখৰ গুড় লৈছোঁ আৰু এই গুৰখিনি মই গুড়ি কৰি লৈছোঁ ৰুকি লৈছোঁ যাতে মিহি হ'লে মোৰ সুবিধা হয় আৰু ইয়াতে মই আধা কাপমান জোখৰ গুৰখিনি তিয়াব পৰাকৈ পানী মিলাই দিছোঁ যাতে গুৰখিনি কোমল যায় আৰু এই গুৰখিনিত যিখিনি পানী মিলাইছোঁ সেইখিনি মই গৰম পানী লৈছোঁ কাৰণ এনেকুৱা কৰিলে সোনকালে গলি যাব আৰু মই এতিয়া এই কাপটোৰ জোখেৰে একাপ জোখৰ আটা মিলাই লৈছোঁ আৰু এই আটাখিনি ভালকৈ ইয়াত মই মিহলাই দিম আৰু এতিয়া ইয়াত মই মিলাইছো এক চামুচ জোখৰ বেকিং চৌদা আৰু এক চামুচ জোখৰ বেকিং পাউদাৰ আৰু এইখিনি মিলাই পেলাই মই ভালকৈ আকৌ লৰাই দিম আৰু এতিয়া এইখিনি লৰাই দিয়াৰ পাছত ইয়াত মই মিলাইছোঁ আধা কাপমান জোখৰ ৰিফাইন তেল আৰু এইখিনি ৰিফাইনখিনি দি পেলাই ভালকৈ পুনৰ মই আকৌ মঠি দিছোঁ আৰু এতিয়া মই অকণমান হিচাপ অনুযায়ী এনেকুৱা আমুল গাখীৰ অকণ মিলাই দিছোঁ আৰু এইখিনি মিলাই পেলাই পুনৰ মই ভালকৈ ঘুটি ল'ম আৰু এই মিশ্ৰণটো বহুত মই ডাঠো কৰা নাই বা বহুত পনীয়াও মই নাই কৰা এই বাতিটো চাৰিওফালে ৰিফাইন তেলে এনেকৈ মই সানি লৈছো আৰু এই গোটেই মিশ্ৰণখিনি ইয়াত এটা বাতিত দূৰিব পৰাকৈ দি দিলো আৰু থকা খিনি মই এটা বেলেগ বাতি ব্যৱহাৰ কৰিম দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে ওপৰত কেইটামান কাজু ছটিয়াই দিছো এনেকৈ আৰু বেলেগ আমি দিব পাৰোঁ ড্ৰাই ফ্ৰুটছ কোনো কথা নাই মই এনেকৈয়ে ৰাখিছোঁ আৰু গেছত এখন কেৰাহী পাতিছোঁ আৰু এই কেৰাহীখন গৰম হ'বলৈ দিয়া হৈছে আৰু এতিয়া তাত ষ্টেণ্ডডাল পাতি পেলাই এনেকৈ বাতিটো মই বহুৱাই দিম আৰু খুব কম জুইত এই পিঠাটো সিজিবৰ কাৰণে এৰি দিম প্ৰায় দহ মিনিট হৈ গৈছে এতিয়া এই পিঠাটোৰ মাজৰ অৱস্থাখিনি আপোনালোকে দেখাই দিছোঁ এয়া চব ফুলি আহিছে আৰু খাবলৈ বহুত ধুনীয়া হয় আৰু অকণমান দেৰি ৰাখিব লাগিব আমাৰ সম্পূৰ্ণ হৈ যাবৰ বাবে আৰু এইটো আমাৰ হৈ গৈছে আমি ইয়াক ৰাখি দিম খুব কম জুইতে বনোৱা হৈছে আৰু ইয়াক নমাই ল'ম বহুত গৰম হৈ আছে সেইকাৰণে হাত লগাব পৰা নাই এইদৰে আমাৰ দুটা পিঠা হৈ গৈছে খুব কম সময়ত বিহুৰ বাবে আপোনালোকেও বনাব পাৰিব এনেকৈ আৰু খাবলৈ বহুত টেষ্টি হয় ইয়াৰে এটা পিছ মই আপোনালোকক দেখাই দিছোঁ কিমান ধুনীয়া হৈছে আৰু কিমান ধুনীয়াকৈ সিজি গৈছে এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ থাকিল যিসকল মোৰ নতুন দৰ্শক যদিহে মোৰ আজি এই ভিডিঅ'টো আপোনালোকে চাই আছে আৰু ভাল পাইছে তেন্তে এটা ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ সকলোখিনি ন'টিফিকেশ্যন আপোনালোকে সহজতে পাই যায় আৰু ইয়াৰে এটা পিছ মই আপোনালোকক এয়া চক কাটি দেখাইছোঁ বৰ ধুনীয়াকৈ সিজিছে আৰু কোনো মানে কেঁচা হৈ থকা নাই কম বস্তুৰে কম সময়ত ধুনীয়া এটা পিঠা আপোনালোকলৈ আগবঢ়ালোঁ বিহু বুলি আপোনালোকে বনাব পাৰিব আৰু কেনেকুৱা পায় বনাই জনাবচোন খাই পেলাই হ'লেও জনাব আপোনালোকৰ মোটামুটলৈ মই আশাৰে বাট চাই ল'লোঁ মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে থাকিল মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ পুনৰ এটা নতুন ৰেচিপিৰ সৈতে আকৌ লগ পাম আজিলৈ সামৰিছোঁ ধন্যবাদ